আত্মনিৰ্ভৰশীল হৈছে শতাধিক পৰিয়াল। বন্ধন বেংকে কঢ়িয়াই আনিছে সুখৰ বতৰা। কোকৰাঝাৰত বন্ধন বেংকৰ সফলতা। বন্ধন বেংকৰ পৰা ঋণ লৈ আত্মনিৰ্ভৰশীল হৈছে বহু পৰিয়াল আৰু দূৰ হৈছে বহু নিবনুৱা সমস্যা। জিলাখনৰ বহু লোক গোটক ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকে। দোকান কৰিছে, দোকানটা ভালে ভালে চলিছে, আশা ৰাখিছোঁ যে নেক্সটত আৰু লোন ল'ম। কিন্তু যিটো কিস্তি দিছোঁ লোন লৈছোঁ, ভালে ভালে দিম, মানে মান্থলি দিম। তুমি এই ব্যৱসায় কৰাৰ আগতে ইয়াৰ পূৰ্বে কি কৰিছিলা? কি ব্যৱসায় কৰিছিলা? পঢ়া-শুনা কৰিছিলোঁ ক্লাছ টেনৰ পৰা। লোন লোৱাৰ আগত তুমি কি কাম কৰিছিলা? কোনো কাম কৰা নাই। তুমি নিবনুৱা হৈ আছিলা আৰু এতিয়া লোন লোৱাৰ পিছত সংস্থাপিত হৈছে। অৰ্থনৈতিক সংকটে জুৰুলা কৰা বহু পৰিয়ালক পুনৰ সংস্থাপনত সহায় কৰিছে বন্ধন বেংকে। এতিয়া হাঁহি বিৰিঙিছে বহু পৰিয়ালৰ মুখত। কোনোবাই যদি কাপোৰৰ ব্যৱসায়েৰে প্ৰতিষ্ঠিত হৈছে, কোনোৱে আকৌ গেলামালৰ দোকান খুলিবলৈ সক্ষম হ'ল। চব্জি দোকান দি কিনে লাহে লাহে গেলামালত এতিয়া যদি বন্ধন সুবিধা দিছে, সেইকাৰণে আমি অলপ মানে উঠিব পাৰিলোঁ। কৰ্মচাৰী হিচাপত আজি মালিক বুলি ৰাস্তা একটা পাইছোঁ। এতিয়া নিজে দোকান হ'ল, দিনে দিনে উন্নতি ৰাস্তা একটা পাইছোঁ আৰু। বন্ধন থকাৰ কাৰণে আমাৰ সুবিধা হ'ল। এয়া আছিল কোকৰাঝাৰৰ আজগৰ আলী, সংগীতা বৰ্মন আৰু মানিক বৰ্মনৰ সাফল্যৰ কাহিনী। বন্ধন বেংকৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে গ্ৰাহকসকল আৰু এনেদৰে বন্ধন বেংকৰ পদক্ষেপক ধন্যবাদ জ্ঞাপন কৰিছে গ্ৰাহকসকলে। কোকৰাঝাৰৰ পৰা ধনঞ্জয় নাথৰ ৰিপৰ্ট, টাইম 8। আত্মনিৰ্ভৰশীল হৈছে শতাধিক পৰিয়াল। বন্ধন বেংকে কঢ়িয়াই আনিছে সুখৰ বতৰা। কোকৰাঝাৰত বন্ধন বেংকৰ সফলতা। বন্ধন বেংকৰ পৰা ঋণ লৈ আত্মনিৰ্ভৰশীল হৈছে বহু পৰিয়াল আৰু দূৰ হৈছে বহু নিবনুৱা সমস্যা। জিলাখনৰ বহু লোক গোটক ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকে। দোকান কৰিছে, দোকানটা ভালে ভালে চলিছে, আশা ৰাখিছোঁ যে নেক্সটত আৰু লোন ল'ম। কিন্তু যিটো কিস্তি দিছোঁ লোন লৈছোঁ, ভালে ভালে দিম, মানে মান্থলি দিম। তুমি এই ব্যৱসায় কৰাৰ আগতে ইয়াৰ পূৰ্বে কি কৰিছিলা? কি ব্যৱসায় কৰিছিলা? পঢ়া-শুনা কৰিছিলোঁ ক্লাছ টেনৰ পৰা। লোন লোৱাৰ আগত তুমি কি কাম কৰিছিলা? কোনো কাম কৰা নাই। তুমি নিবনুৱা হৈ আছিলা আৰু এতিয়া লোন লোৱাৰ পিছত সংস্থাপিত হৈছে। অৰ্থনৈতিক সংকটে জুৰুলা কৰা বহু পৰিয়ালক পুনৰ সংস্থাপনত সহায় কৰিছে বন্ধন বেংকে। এতিয়া হাঁহি বিৰিঙিছে বহু পৰিয়ালৰ মুখত। কোনোবাই যদি কাপোৰৰ ব্যৱসায়েৰে প্ৰতিষ্ঠিত হৈছে, কোনোৱে আকৌ গেলামালৰ দোকান খুলিবলৈ সক্ষম হ'ল। চব্জি দোকান দি কিনে লাহে লাহে গেলামালত এতিয়া যদি বন্ধন সুবিধা দিছে, সেইকাৰণে আমি অলপ মানে উঠিব পাৰিলোঁ। কৰ্মচাৰী হিচাপত আজি মালিক বুলি ৰাস্তা একটা পাইছোঁ। এতিয়া নিজে দোকান হ'ল, দিনে দিনে উন্নতি ৰাস্তা একটা পাইছোঁ আৰু। বন্ধন থকাৰ কাৰণে আমাৰ সুবিধা হ'ল। এয়া আছিল কোকৰাঝাৰৰ আজগৰ আলী, সংগীতা বৰ্মন আৰু মানিক বৰ্মনৰ সাফল্যৰ কাহিনী। বন্ধন বেংকৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে গ্ৰাহকসকল আৰু এনেদৰে বন্ধন বেংকৰ পদক্ষেপক ধন্যবাদ জ্ঞাপন কৰিছে গ্ৰাহকসকলে। কোকৰাঝাৰৰ পৰা ধনঞ্জয় নাথৰ ৰিপৰ্ট, টাইম 8।